ভাগ্ৰামা মহিলাৰীৰ আখাত চেচা পানী প্ৰমোদ বৰুক আঁতৰাই পুনৰ বিটিচি চিফ নাপাতে ভাগ্ৰামা মহিলাৰী দিছপুৰৰ পৰা স্পষ্ট বাৰ্তা বিপিএফলৈ যিকোনো মুহূৰ্ততে পুনৰ বিপিএফ আৰু বিজেপিৰ মাজত হ'ব মিত্ৰতা আৰু ইয়াৰ বাবে ইতিমধ্যেই সকলো প্ৰস্তুতি সম্পূৰ্ণ কৰিছে মুখ্যমন্ত্ৰী আৰু ভাগ্ৰামা মহিলাৰীয়ে সম্ভাব্য এই মিত্ৰতাক লৈ এতিয়া অতি উৎসাহী বিপিএফ শিবিৰ কাৰণ মিত্ৰতা হলেই সলনি হ'ব বিটিচিৰ ৰাজনীতি দুয়ো দলৰ পুনৰ মিত্ৰতাই আনুষ্ঠানিকতা লাভ কৰাৰ পূৰ্বে বিপিএফৰ সাধাৰণ সম্পাদক প্ৰবীণ বৰুৱে এখোপ আগুৱাই গৈ কৈ দিলে কম্পজিট প্ৰটেজ হয় তেতিয়া আমি সত্ৰতাৰ জেগাত একৈশটা আমি ভোট পাই যাব পাৰোঁ বিজেপিৰ লগত যদি মিত্ৰতা হয় সেইটো আমাৰ ইকুৱেশ্যন আছে বিভিন্ন ইকুৱেশ্যন মিত্ৰতা হ'লে বিটিচিৰ পদটো পৰিৱৰ্তন হোৱাটো নিশ্চিত বিপিএফ নেতাজনৰ এই মন্তব্যৰ ঠিক 20 ঘণ্টাৰ পাছতেই দিছপুৰৰ পৰা আহিল এটা বেয়া খবৰ ভাগ্ৰামা মহিলাৰী আৰু বিপিএফক আশাহত কৰি মন্ত্ৰী পীযুষ হাজৰিকাৰ স্পষ্ট ঘোষণা ভাগ্ৰামা মহিলাৰী আহিলেও সলনি নহয় বিটিচিৰ চিফ প্ৰমোদ বড়োটো থাকক প্ৰমোদ বড়ো ডাঙৰীয়া চিএম হৈ থাকিবই লাগিব সেইটো আমি এনেকুৱাটো নহয় যে আমি তেখেতৰ লগত একেলগে চৰকাৰ বনাম এতিয়া ভাগ্ৰামা মহিলাৰী ডাঙৰী আহিল বুলি আমি তেওঁক এৰি দিম সেইটোতো হ'ব নোৱাৰে সেইটো কোনো পধ্যেই হ'ব নোৱাৰে বিধানসভা নিৰ্বাচনৰ সময়ত হৈছিল বিজেপি বিপিএফৰ মাজত ভুল বুজাবুজি সেই ভুলক এতিয়া শুধৰণি কৰি আকৌ বিজেপিলৈ বিপিএফৰ মিত্ৰতাৰ প্ৰস্তাৱ আমি যথেষ্ট আশাবাদী আমি আগৰ বন্ধু হিচাপে ভাগ্ৰামা মহিলাৰী ছাৰৰ লগত মানে হিমন্ত বিশ্ব শৰ্মাৰ মানে অতিকে ভাল নিৰ্বাচন সময়ত কিবা কাৰণে মিছআণ্ডাৰষ্টেণ্ডিং হৈ পেলাই আমাৰ ভুল বুজাবুজি হৈছিল এইটো অতিকে ভাল আৰু আমি প্ৰপ'জেলটো দিছোঁ কি কৈছোঁ যে বিজেপিৰ লগত মিত্ৰতা যেনেকৈ আগৰ লেখীয়াকৈ আমাৰ বিজেপিৰ লগত মিত্ৰতা আছিল এই বন্ধুত্ব আছিল সেই বন্ধুত্বৰ কথাহে আমি উপ নিৰ্বাচনৰ প্ৰাক্ষণত কিছুদিন পূৰ্বলৈকে একেখন মঞ্চত থকা বিপিএফৰ পৰা মিত্ৰতাৰ প্ৰস্তাৱ লাভ কৰাৰ পাছত নতুন সমীকৰণেৰে আগবাঢ়িব খুজিছে বিজেপি দল আৰু চৰকাৰ খবৰ অনুসৰি ভাগ্ৰামা মহিলাৰীক বিধায়কৰূপে দিছপুৰলৈ নিৰ্বাচিত কৰি অনাৰ কুচকাবাজ চলাইছে বিজেপিয়ে বিপিএফৰ পৰা পুনৰ মিত্ৰতাৰ প্ৰস্তাৱ লাভ কৰাৰ পাছত বিজেপি দল আৰু চৰকাৰৰ পৰাও গৈছে ইতিবাচক সঁহাৰি মই উপলব্ধি কৰোঁ যে অসমীয়াৰ ভৱিষ্যতৰ স্বাৰ্থত ভূমিপুত্ৰৰ ভৱিষ্যতৰ স্বাৰ্থত খিলঞ্জীয়াৰ ভৱিষ্যতৰ স্বাৰ্থত আমি সকলো একলগ হ'ব লাগে ব্যুৰো ৰিপৰ্ট এনডি 24 আপুনি চাই আছে এনডি 24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত